যদি আপোনালোকে চাকৰি পোৱা নাই এক দুই মাহৰ কাৰণে আপোনালোকে ৰৈ গৈছে যদি কিবা কাৰণত ব্লকেজ হৈ আছে তেন্তে এইবাৰ খোল খুৱাই যাব আপোনালোকে এই বাৰ লগত যদি এবাৰ যোগাযোগ কৰে বা গুৱাহাটীত শিকি আহিছে এছ এছ বা এছ এছ বা হৈছে আপোনাৰ পঁত্ৰিছটা পইণ্ট খোল খুৱাই দিব য'ত আপোনালোকৰ যদি কিবা কিবি ব্লকেজ হৈছে সকলোখিনি খোল খাই যাব বা জীৱন কাহিনী শুনিলে আপোনালোকে আচৰিত খাই যাব নিজে দৌৰি যাব তেখেতৰ ওচৰত এছ এছ বাৰ ল'বৰ কাৰণে তেখেতে প্ৰায় কাম কৰি আছে বহুতখিনি লোকৰ

আৰু ফা ঠিঙত আজি বিশেষ এগৰাকী বাহঁতৰ ঘৰত আহিছো বহুত দিনৰ পৰা নিমন্ত্ৰণ কৰি আছিলে বহুত বহুত বেছি ভাল লাগিছে বাহঁতৰ ওলাই আৰু এটা বিশেষ কামৰ কাৰণে গম পাই নে এগৰাকী বায়ে মানে ইমান মানে কষ্টকে মানে নিজৰ জীৱন যাপন কৰি আছে বহুত বেছি ইষ্টাবুলৰ মাজত মানে নিজৰ কাম কৰিবলৈ এৰা নাই ইমান এগৰাকী সাহসী মানে মানুহ মানে মই প্ৰথমবাৰৰ বাবে জীৱনত লগ পাইছো যি নেকি নিজৰ লগতে গোটেই ঘৰখন চলাই আছে মাক ঢুকোৱা যি কেইমাহ মাক মাক ঘটনা মাক দে দেউতাক কোনোৱে নাই তেখেত অকলে বায়েক বায়েক হয় ভায়েক আছে আৰু লগৰ ভনীয়েক আছে সকলোকে চোৱা মেলা দায়িত্ব তেখেতৰ গতিকে আজি এখেতে এনেকুৱা এটা বিশেষ কাম কৰিবলৈ গৈ আছে আৰু বিশেষ কাম কৰি আছে সমাজৰ বাবে আজি কি কৰি আছে আপোনালোকে শুনিলে আচৰিত ঠাই যাব আৰু এতিয়া মই আহিছো শিৱসাগৰৰ পৰা ফাটিং একদম ফিং ৰেলৱে ষ্টেচনৰ যিহেতু আপোনালোকো আহিব পাৰিব একদম কথাটো শুনিলে আচৰিত ঠাই যাব মই আহিছো এছ এছ বাৰ লবৰ কাৰণে এছ এছ বাৰ কি হয় বায়ে ভালকৈ বুজাই দিব আৰু মই ইমান দূৰ লোৱা মানে আহি লোৱা কাৰণ হৈছে আমাৰ শিৱসাগৰ এতিয়ালৈকে নাই আৰু মই আজিলৈকে শুনা নাই অ অ তেওঁ কাম কৰি কৰি এতিয়া মানে বহুতখিনি অভিজ্ঞতা আহি পৰিছে যিহেতু তেওঁ মোক জনালে যে তেওঁ অভিজ্ঞতা হৈ গৈছে যিহেতু মই এতিয়া আহি পাই গলো সি ধুনীয়াকৈ এতিয়া মই তেওঁ কেনেকৈ এচ এছ বা কি হয় কেনেকে দিব জানেই আপোনালোকে বত্ৰিশটা পইণ্ট থাকে

কিছুমান কাম মানে আগবাঢ়িব পৰা নাই মানে বহুত যেনেপৰাজ হৈ আছে কিছুমান কাম মানে ব্লকেজ হৈ থাকে লাগি থাকে সেইবিলাক চব ফুল খাই যায় মানে আমাৰ মানে যিমান মানে পজিটিভ হৈছে তেওঁ জানে যে মাক কেইদিনমানৰ পাছত মানে ঢুকাই থাকিব আৰু তেওঁ ঘৰখন কেনেকৈ চলাব কিবা এটা পথ উলিয়াব লাগিব হয় নাই বা গতিকে তেওঁ পথ তেওঁ উলিয়াই পেলাই ধুনীয়াকৈ এতিয়া ঘৰখন সম্পূৰ্ণ চলাইছে ভাবি দেখাই দিয়া ঘৰখন কিমান ধুনীয়াকৈ আটুম টোকাৰিকে এখন ঘৰ নিজে বনাই মেলি ধুনীয়াকৈ ভায়েক ভনীয়েকক একদম চোৱা চিতা দায়িত্ব মানে সমস্ত কি দায়িত্ব তেওঁ গ্ৰহণ কৰি আছে বহুত বেছি ভালে ললিতা পাঠ আপোনাৰ নিচিনা ছোৱালী এগৰাকী আমাৰ বাবে আদৰ্শ হয় মানে ইমান কষ্ট কৰিছে নিজৰ ঘৰখনৰ কাৰণে নিজৰ মাক দেউতাক হেৰুৱাই যোৱাৰ পাছতো তেওঁ ভাগি পোৱা নাই গতিকে এতিয়া মোক এছ এছ বাৰ দিব ব'লক আৰু ময়ো ল'বৰ কাৰণে পূৰা এক্সাইটেড হৈ আছো কাৰণ আৰু এতিয়া মানে এছ এছ বাৰ দিব হ'লে মানে এনেকে বিচনা এখন ধুনীয়াকৈ শুৱাই লয় আৰু শুৱাই পেলাই আপোনালোকে মানে গম পাব সকলোখিনি কেনেকৈ এতিয়া মই শুই লওঁ আৰু বহুত বেছি গৰম কাৰণ মানে ঘড়ীটো খুলিব লাগিব এছ এছ বাৰ দিলে মানে ঘড়ী আঙুৰ হিচাপে খুলিব লাগিব নেকি আঙুঠি খুলিব পাৰা ন আঙুঠি মানে চব খুলিলে ভাল আৰু সেয়াই ধুনীয়াকৈ খুলি লওঁ এতিয়া আৰম্ভ কৰি দিছে দেখিছেনে এতিয়া মই কথা চাতিব নোৱাৰোঁ ধুনীয়াকৈ ৰিলেক্স থৈ দিওঁ আৰু চাই দিব আৰু শেষতহে লগ পাম আজিলৈকে আপোনালোকৰ জীৱনত যদি যিকোনো কামত আপোনালোকে লাগি ধৰি আছে বা ব্যৱসায় ক্ষেত্ৰতে হওক চাকৰিৰ ক্ষেত্ৰতে হওক যদি আপোনালোকৰ কোনোবা ল'ৰা ছোৱালী ডিপ্ৰেশ্যনত গৈছে এনজাইটিক প্ৰব্লেমত যদি কিছু লোকে ভুগি আছে তেন্তে আপোনাৰ দেহতে সকলোবিলাক ভাল কৰা উপায় আছে ব্লকেজবিলাক খোল খোৱা আপোনাৰ দেহতে উপায় আছে কাৰণ আমাৰ দেহটোত গোটেই বত্ৰিছটা পইণ্ট থাকে বত্ৰিছটা পইণ্টত যদি আপোনালোকে ধুনীয়াকৈ টাচ কৰি কৰি যদি গোটেইকেইটা লগ খোল খুৱাই দিব পাৰে আপোনাৰ জীৱনটো সঁচাকৈ কৈছোঁ একদম ধুনীয়া হৈ পৰিব ভাল হৈ পৰিব যিমান আপোনাৰ বেয়া চিন্তা দুঃচিন্তা সকলোবোৰ নাইকিয়া হৈ যাব আৰু মোক ধুনীয়াকৈ দি আছে দেখিছেনে মোৰ ইমানেই ৰিলেক্স লাগিছে বহুত বেছি ভাল লাগিছে আৰু মোৰ লগত যিহেতু বাৰ্বি গৈছিলে বাৰ্বিকো দিয়াই দিছে কাৰণ চাকৰি আহি আছে মুখৰ আগত গতিকে তাইয়ো ভাল হওক তাইয়ো দূৰ মানে কিবা কিবি চিন্তাবিলাক নাইকিয়া হওক ধুনীয়াকৈ আৰু গতিকে বাই বহুত মানুহৰ লগত কাম কৰিছে বহুত মানুহৰ লগত মানে ফটো ভিডিঅ' আছে সেইবিলাক লগাই দিয়া নাই আৰু এতিয়া মানে ভাল ভাল কাম কৰি আছে গৈ যোগাযোগ কৰিব পাৰে দেই সৰু পথাৰ বৰপথাৰ ফৰকািং গোলাঘাট যিসকল ওচৰবাসী ৰাইজ আছে কোনোবা যদি আপোনাৰ লৰা ছোৱালী আপোনাৰ সন্তান যদি কেনেবাকৈ ডিপ্ৰেশ্যনত গৈছে কোনোবা যদি মানসিক ভাৱে ভুগি গৈছে যিকোনো কামত যদি কিবা ব্লক হৈ আছে বা পৰা সকলোখিনি তথ্য মই জানি শুনি আপোনালোকৰ আগত কৈ আছো কাৰণ মাতো একেবাৰে সৰু

আৰু ললিতা পাৰ্ভুক এইফালে দেখিছেনে চাৰ্টিফিকেট দেখিছেনে ধুনীয়াকৈ এয়া ললিতা বৰ্মন এয়া শিকি অহা চাৰ্টিফিকেটসমূহ এয়া দেখিছেনে বডি প্ৰচেছ এইবিলাক দেখিছেনে ধুনীয়াকৈ এইবিলাকো চাৰ্টিফিকেট আছে আৰু এইবিলাক

আৰু এতিয়া একেবাৰে শেষখিনি সময় গম পালেনে ললিতা বাই বহুত ধুনীয়া কাম কৰি আছে আপোনালোকে গম পাইছে আৰু যিসকলে ওচৰৰ বাসী ৰাইজ হৈ আপোনালোকে ধুনীয়াকৈ আহিব পাৰে একদম ধুনীয়াকৈ তেখেতে এছ এছ বাৰ জৰিয়তে আপোনালোকক একদম চিন্তাৰ পৰা দূৰ কৰি দিব যদি আপোনালোকক সদায় ল'ব লাগিব সেইটো কথা নহয় হয় নে ললিতা বা এইটো আপুনি মাহটোত দুবাৰ তিনিবাৰ সেনেকে চাৰিবাৰ যোনে জে বাৰ লয় নিজৰ কথা যদি আপোনালোকে ফল পাইছে সদায় লওঁ বুলি কোনেও ল'ব পাৰিব যদি মাহটো চাৰি পাঁচদিন ল'ম বুলি ভাবিছে ল'ব পাৰিব ধুনীয়াকৈ জনাই দিলোঁ আপোনালোকক আৰু একেবাৰে এতিয়া বিদায় লৈছো বৰ ভাল লাগিলে বৰমাহ খুৰী বৰ ভাল লাগিলে মাংস বনাই মেলি খুৱাইছে বৰমাহ যোগাৰ দিলে আৰু ভাল লাগিলে দেই সকলোকে আহিবা আকৌ লগ পা লগ পা কেনেকুৱা লাগিল খুব ভাল লাগিছে তোমাক এই ভিডিঅ' বিলাক চাই থাকো বহুত আগুৱাই যোৱা আশীৰ্বাদ থাকিলে একদম সদায় আশীৰ্বাদ কৰিব আপোনালোকে ধুনীয়া দেই কৃষ্ণ

তেওঁ যে ইমান ধুনীয়া এটা হাতৰ বিদ্যা লৈ আহিছে অন্য এটা ভিডিঅ' সৈতে বহুত সোনকালে আহি আছো আৰু আশা কৰো আপোনালোকে ধুনীয়াকৈ স্ক্ৰীণৰ নাম্বাৰ আছে ধুনীয়াকৈ আপোনালোকে গম পাব ফোন কৰিব আৰু সকলোখিনি ফোনৰ জৰিয়তে আপোনালোকক জনাই দিয়া হ'ব ঠিক আছে